দুটা চাৰিটা নি বুলি ডাঙৰ ঘৰ এটা বনাবলৈ কোনো প্ৰয়োজন নাই। এটা টোপোলা দুটা টোপোলা ঘৰত প্ৰথমতে কম হিচাপে আপোনালোকে নি চাওক, যিটো বোলে বজাৰ আপোনালোকে নাই বুলি ভাবিছে। তাৰপৰা যেতিয়া আপোনাৰ নিজেও খালে আন দহজনকো যেতিয়া লাহে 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 বাঢ়িলে তেতিয়া ক্ৰমান্বয়ে আপুনি ব্যৱসায় ভিত্তিত লৈ যাব পাৰে, মানে কম পইচাৰ পৰা আপুনি আমাৰ লগত থাকি ব্যৱসায়টো আৰম্ভ কৰিব পাৰে। নমস্কাৰ সকলোকে, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আজি মই আছোঁ লেঙেৰীত আৰু মোৰ লগত আছে অচিন্ত মেজদা, আপোনাক স্বাগতম জনাইছোঁ। খুব ধুনীয়া কাম কৰি আছে আপোনালোকে, চাগে থাম্বনেইল আৰু পোষ্টাৰ দেখি গম পাইছে যে মাছৰুমৰ খেতিত আহিছোঁ মই, মাছৰুম কৰি আছে। এতিয়া মই আপোনালোক দেখাবলৈ বিচাৰিম যে মাছৰুম কেনেকৈ তেওঁলোকে ইয়াত পৰা প্ৰডাকশ্যন কৰে, কেনেকৈ ইয়াৰ পৰা চেল কৰে গোটেইখিনি বস্তু। আৰু ইয়াত কাম লাগি আছে মানুহে, এইফালে বাইদেউহঁতে কাম কৰি আছে। আমাৰ মাছৰুমটো ইয়াতে পেকেজিং হয়। আপুনি যিটো মাছৰুম প্ৰথম যেতিয়া বনে, সেই বনোৱা বস্তুটো দেখকচোন, কোনটো বস্তুৰ পৰা মাছৰুমটো কাল্টিভেশ্যন হৈ পিনি বনে। কিমান কোৱান্টিটিত ভৰা থাকে এইটো এতিয়া যিটো বনাই আছে ইয়াত, কি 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 বস্তু দিব লগা হৈছে ইয়াত? ইয়াতে আমাৰ এইটো যিটো বনাইছোঁ, প্ৰথমতে আমাৰ এইটো ধান খেৰটো প্ৰয়োজন হয়। ধান খেৰটো আমি এইটো মেচিনৰ সহায়ত ইয়াত কাটি লৈ কিনে আমি এইটো বইল কৰোঁ। বাহিৰত যিটো আপোনাৰ এই বইল কৰা যিটো আছে তাত বইল কৰোঁ। বইল কৰি কিনে ইয়াত আমি পানীটো নিজন কৰি লওঁ। নিজন কৰি ইয়াত পলিথিনত আমি সেই এনেকৈ বান্ধি লওঁ। বান্ধি কিনে ইয়াত আমি চাৰিটা লেয়াৰ দিওঁ, 200 গ্ৰামকৈ গুটি দিয়া হয়। 200 গ্ৰামকৈ দিয়া হয়, এটা চিলিণ্ডাৰ। এটা আপোনাৰ এক প্ৰথম খেৰ দিয়া হয়, তাৰপিছত আকৌ গুটি স্পন, তাৰপিছত এনেকৈ চাৰিটা লেয়াৰ হৈছে ন, এইটো দি পিনি ধৰি লওক এইটো আপুনি দি পিনি ৰাখিলে, ৰখাৰ পিছত আপোনালোকে এনেকৈ বান্ধিলোঁ এনেকৈ কৰি এইটো বান্ধিলে এনেকৈ হয়, এইটো আমি ৰেডি হৈ গৈছে। এইটো মানে এতিয়া আপুনি বিক্ৰীৰ কাৰণে ৰেডি হৈ গৈছে। আমি হেঙিং কৰোঁ, টোপোলাবিলাক ওলমাই থৈ দিওঁ। তাৰপৰা এইযোৰ যদি কোনোবাই বিচাৰে আপুনি দি দিয়ে। এইটো বিকাৰ ৰেটটো কিমান আপোনাৰ? আমি এইটো খুচুৰাটো 120 টকাকৈ দিওঁ। 120 টকা, আৰু হ'লচেল হ'লে ৰেটটো বেলেগ হয়, সেইটো আপোনালোকৰ পাতি ল'ব লাগিব। তো তলত স্ক্ৰীনত নাম্বাৰ আহি আছে, আপোনালোকে চাই ল'ব, দাদা নাম্বাৰ আহি আছে, আপোনালোকে কণ্টেক্ট কৰিব তেখেতক। আৰু কিমানমান হ'লে আপুনি হ'লচেল কৰে, কিমানমান হ'লে ৰিটেইলত দিয়ে? মিনিমাম 100 পিচ হ'লে আপুনি হ'লচেলত দিয়ে। এইটো লৈ গ'ল মানুহে, মই লৈ গ'লোঁ, ধৰি লওক 4টা লৈ গ'লোঁ, মোৰ নিব পাৰিম, মই 4টা চাৰিটা নিব পাৰিম, 4টা মই লৈ গ'লোঁ হ'লচেল, মানে যিটো আপুনি ৰিটেইল ৰেটত মই লৈ গ'লোঁ। লৈ গৈ এতিয়া কিমান দিন ৰাখিব লাগিব মই ঘৰত, আৰু কেনেকৈ ৰাখিব লাগিব? অলপ ভাল চফা জেগা এডোখৰত হ'ব লাগে, বোলে আপোনাৰ বোলে ইমান দুটা চাৰিটা নি বুলি ডাঙৰ ঘৰ এটা বনাবলৈ কোনো প্ৰয়োজন নাই। ভাল চফা জেগাত, মানে আচুতীয়া জেগা এটাত ধুনীয়াকৈ এনেকৈ আপুনি যেনেকৈ আমাৰ দেখিছে তাৰপিছত কিমান দিন ৰাখিব লাগিব এনেকৈ, কিবা দিব লাগিব? একো কৰিব নালাগে, ইয়াত আজি যিখিনি পেকেজিং হৈছে আজি ডেটৰ পৰা আপোনাৰ 25 দিনৰ ভিতৰত এই প্ৰডাক্ট আপোনাক যদি কোনোবাই লৈ যায় আপোনাক কণ্টেক্ট কৰিলে গোটেইখিনি আপুনি জনাই থাকিব বস্তুখিনি কেনেকৈ প্ৰগ্ৰেছ হৈছে কি হৈছে। আৰু ঘৰটো ধৰি লওক আপুনি যেনেকৈ চালি দি বনাইছে এনেকৈ জাষ্ট ট্ৰিপাল দি পিনি চালি দি যদি আৰম্ভ কৰিব পাৰে একদম কম খৰচত, কিমানমান টকা মিনিমাম কিমান টকা ইনভেষ্ট কৰিব লাগিব? মিনিমাম আপোনাৰ এইটো এনেকুৱা এটা ঘৰ বনাবলৈ হ'লে আপোনাৰ ধৰি লওক এনেকুৱা নেট পায়, নেটটো আপোনাৰ এক ৰাউণ্ডত আপোনাৰ 1500 মান, 2000 টকা, তাৰপিছত আকৌ কোলা পলিথিনটো দিব পাৰে, তাৰপৰা বাঁহৰ এইকেইটা ইমানে খৰচ বেছি খৰচ মিনিমাম 10,000 টকাত নালাগে, 2000 টকা তাতকৈ কমতে ওলাব। আৰু ইয়াৰ পৰা মানে ব্যৱসায়টো আৰম্ভ কৰিব পৰা যাব, খুব কম পইচাৰ পৰা আপুনি আমাৰ লগত থাকি ব্যৱসায়টো আৰম্ভ কৰিব পাৰে। আৰু এইখন বিক্ৰীৰ বাবে যিখন বজাৰ কেনেকৈ পাব মানুহে? বজাৰখন মানে আজিকালি বজাৰখন খুব ভাললৈ আহিলে, আৰু এনেকুৱা কৰিব লাগে যে এটা টোপোলা দুটা টোপোলা ঘৰত প্ৰথমতে কম হিচাপে আপোনালোকে নি চাওক, যিটো বোলে বজাৰ আপোনালোকে নাই বুলি ভাবিছে। তাৰপৰা যেতিয়া আপোনাৰ নিজেও খালে আন দহজনকো যেতিয়া লাহে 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 বাঢ়িলে তেতিয়া ক্ৰমান্বয়ে আপুনি ব্যৱসায় ভিত্তিত লৈ যাব পাৰে। মানে মানে প্ৰথমতে আপুনি আপোনাৰ চাজেশ্যনত কি নতুন জেগা এটা যদি আৰম্ভ কৰিম বুলি আছে গোটেই এগালমান লৈ আৰম্ভ কৰিব নালাগে, আপোনাৰ পৰা দুটাও নিব পাৰিব, চাৰিটাও নিব পাৰিব, চাৰিটা নি ঘৰত ৰাখক,
25 দিন রাখক তারপর আপনি প্রোডাকশন কই লাহে লাহে যেন দেখিছে মার্কেটখন ভালো হইছে এখন ভালো লাগিছে একচুয়ালি ব্যবসা আসলে এনেকে কইলে আমার মানহ ভুল বহুত হইছে প্রথমতে আমি বহুত ডাঙকে আরম্ভ কৰিব বিচাৰো হনে কথা বলে প্রথম যেটা হৰুকে আৰম্ভ কৰিব ধৰক দুটা লৈ আৰম্ভ কৰক তিনটা লৈ আৰম্ভ কৰক দাদা ওচৰত কন্টেক্ট কৰি আপোনাক লৈ যাওক তারপর যেটা দেখিছে বলে মার্কেটখন আহিছে লাহে লাহে আহিছে আগবাহিছে কাম তেতিয়া আপুনি লৈ যাওক দাদাই আপোনাক সহায় কৰিব নিশ্চয় আৰু কিমান দিন লৈকে প্রোডাকশন চলিব এটো এটা আপোনা মিনিমাম এটো একচুয়ালি তিনি মহিয়া আহ মহিয়া খেতি হয় আহ মহিয়া খেতি এটা পা মানে এনেকে কইব লাগে যেতে আজি এটা বুলে 10 20 টা নিলে সাপোজ কথাটা কইছো আর সপ্তাহত মানে এটো মানে রোটেশন তো হইব লাগে পাইলে মানে কি হল এটো প্রোডাকশন কম হওয়ার লগে লগে হিটো প্রোডাকশন হবে ঠিক আরম্ভ হয়ে যাব আর এইবিলাক তো নিজে বনাই লব পাইব ঘরতে সকল সব নিজে বনাই পাইব এটা কিছু মান ধরলক মই লাস্ট এটা ভিডিও কৰিছিল হেতু ভিডিওত লাহো যে হেতু কোম্পানি এটা আছে যে হিটি প্রোডাক্ট বিলা কিনি লয় এতিয়া ইয়াতে আপনি কৈছে যে নিজে মার্কেটখন লোক প্রথম সরু পর আরম্ভ করক ডাঙর হোক যেটো এনেকুৱা ফিক্স নাই যে আপনি ইমান টাকা হলেহে বস্তু দিব হেতু এনেকুৱা একো কথা নাই কোনো কথা নাই হেতু আপোনালোকে সববরে বেলেগ বেলেগ এওঁলোক আমাৰ অসমীয়া মানুহে যেটা কৰি আছে আপুনি দুটা নি কৰক মই আজি দুটা লৈ যাম বুলি ভাবিছো চাও কি কৰিব পাৰিলো দুটা তিনটা লৈ যাওঁ কি কৰিব পাৰি কেনে কৰিব পাৰি ঘৰত ৰাখি চাওঁ যদি সাকসেসফুল নিচিনা হয় মই আকৌ ডেফিনেটলি মই আকৌ বেছি বেছি কিনিম আৰু সেইটো আপুনি সহায় কৰিব আৰু কিমানমান মানুহ আপুনি সংস্থাপিত কৰিছে এই কৰ্মটোত মোৰ ৰেগুলাৰ আপোনাৰ 10-12 জন মানুহ থাকে 10-12 জন মানুহ থাকে আৰু প্ৰডাক্ট কলে কলে গৈছে আপোনাৰ বিভিন্ন ঠাইলৈ যায় এতিয়া আমাৰ শুভ নিজৰ জেগাডোখৰতে নিজৰ ডিষ্ট্ৰিক্টতে বহুত যায় ইফালে আপোনাৰ লখিমপুৰ যায় ধেমাজি যায় গোলাঘাট ফৰকাটিং ইটানগৰ কানুবাৰী আজি অলপ আগতে ওলাই গৈছে আপোনাৰ এইটো তিনিচুকীয়া আপোনাৰ হেৰি গুইজান আপুনি মোক কৈছিলে আৰু এইখিনিও চাগে ক'ৰবাত অৰ্ডাৰ আছে আপোনাৰ আপোনাৰ ইয়াত মানে ষ্টক নাথাকে প্ৰায় নাথাকে মানে মানে এদিন মুঠতে আজি বনোৱাখিনি কাইলৈ যায়গৈ আৰু কাইলৈ যায়গৈ ষ্টক কৰিবলৈ দিগদাৰ হৈছে মোৰ আকৌ লেবাৰ সংখ্যাটো এতিয়া আকৌ বঢ়াব লৈছে আৰু এতিয়া খেৰটো এভেইলেবল এতিয়া পাব আপুনি যে খুব ভাল হ'ব সফল হ'বলৈ এই খেতিটোৰ মন্ত্ৰটো কি আপুনি আপোনাৰ পৰা যদি কয় এই খেতিটোৰ মন্ত্ৰটো মানে কি হ'লে আপুনি কমৰ পৰাই আৰম্ভ কৰিব লাগিব প্ৰথমতে নিজৰ ওচৰ পাজৰ বোলে ফুলটো বিক্ৰী হৈছে নাই নিজে খোৱাৰ ওপৰত আৰু এনেকুৱা এটা ভাল প্ৰটিন জাতীয় খাদ্য যিকোনো পেচেণ্ট এগৰাকী মাছৰুমটো খাব পাৰে বঢ়িয়া আৰু দাদাক আপোনালোকে কণ্টেক্ট কৰিব লেঙেৰিত ঘৰ আৰু লেঙেৰি কোনটো হয় আমাৰ স্বাতনী মামু কয় টিংখাং সমষ্টি ডিব্ৰুগড় ডিষ্ট্ৰিক্ট টিংখাং সমষ্টিত আৰু ফোন নম্বৰটো আপোনালোকে আছে কণ্টেক্ট কৰিব আৰু পটককৈ ডাঙৰকৈ আৰম্ভ নকৰিব দাদাক কোৱা মতে নিচিনাকৈ প্ৰথমে সৰুকৈ আৰম্ভ কৰক আৰু দাদাই ইয়াত প্ৰডাকশ্যন কৰি আছে চিলিণ্ডাৰবিলাক এইবিলাক চিলিণ্ডাৰ বুলি কয় ন মাছৰুমৰ বেগ বা চিলিণ্ডাৰ বুলি কয় আপোনালোকে যেতিয়া কনষ্ট্ৰাকশ্যন কৰিব ফাৰ্ম মেকৰ যেতিয়া কৰিবলৈ বিচাৰিব বহুত টকা খৰচ নকৰিব চক এইখন ট্ৰিপালেদি দিছে এইফালে গ্ৰীণ নেট মাৰিছে তেনেকৈ তেওঁ আৰম্ভ কৰিছে চ' একদম কম পইচাত বাঁহেৰে এনেকৈ কৰিছে আৰু দাদাই মোক 4টামান দিছে গিফ্ট হিচাপত গৈ চাওঁ কেনেকুৱা হয় প্ৰথম খেতিটো ত' কৰি চাই পিনি আউটপুট কেনেকুৱা হয় আপোনাক জনাম আৰু ৰাইজকো দেখাম কেনেকুৱা হৈছে আৰু লোকেশ্যনটো যে বাঁহ গছৰ তলত আছে আৰু এনেকুৱা এইফালে পৰিৱেশ এয়া ধন্যবাদ আপোনাক আজি ভিডিওটো ইমানতে সামৰিছোঁ আপোনালোকে চাই থকাৰ বাবে ধন্যবাদ আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু কি কৰিব ভাইটি কি কৰিব আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আপোনালোকে হা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো ধন্যবাদ।